ভীষ্ম জন হরি রবে Hey! God!
করিলা ভুল করিলা ভুল করিলা কারণ রূপর জীবন্ত গেলত এই ক্ষেত্র কলা পিতু মহাপুরাণে এরকমই করিছে প্রতিজ্ঞা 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 মহামন্ত্রী কুসুম্বর মহারাজ ভারতের পূব প্রান্তত অবস্থিত মুরেই সোনাময় কুন্দিল রাজ্যর মুরাদৰৰ প্ৰজাবৰ্গৰ বাৰু মংগল মহামন্ত্ৰী মহারাজ আমার রাজ্যর সকলো প্রজারেই মঙ্গল সকলো প্রজাই হরির গুণানুকীর্তন করি ফিরেই বাস করিছে শুনি সন্তোষ পাল মন্ত্ৰীবৰ মহারাজ বাৰু কোৱাচোন কোনোবা বাহিৰা শত্ৰুৱে আহি আক্ৰমণ কৰিব খোজে নেকি মোৰেই সোণাময়ী কুন্দিল নগৰ মহারাজ আপনার সহায়ৰ বাবে আছো মই আৰু আছে আপোনাৰ জ্যেষ্ঠ পুত্ৰ ৰুক্মবীৰ তেনেস্থলত মহারাজ নেদেখো আপোনাৰ কোনো চিন্তাৰ কাৰণ ধন্য ধন্য মহামন্ত্ৰী মহারাজ তুমি হেনে সুযোগ্য মন্ত্ৰী মোৰ থাকোতে ৰাজ্যত নাই আৰু মোৰ চিন্তাৰ কাৰণ মহারাজ আছো দান মন্ত্ৰী মই অমিয়া সুখত বাৰু মহামন্ত্ৰী মহারাজ আই ৰুক্মিণীৰ সন্ধ্যা পূজাৰ বেহল সময় বোলা যাওঁ আমি ৰুক্মিণীৰ পাশে বলক মহারাজ
জুৰি সংগে কৰ তুমি মদন জুৰি সংগে কৰ তুমি রাম কৃষ্ণ হরি বল পাপি পাই গতি কৃষ্ণ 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 মুরারি তুমি গে অতীত পাবন তোমার নাম হে জগদুপতি গতির গতি তোমার নামে লইলে পাপি পাই গতি তোমার নামে লইলে পাপি পাই মতি রুক্মিণী আইদেউ জয় হয় সদা সখী মদন মঞ্জুৰী কোনেও মহাভক্ত পৰম বৈষ্ণৱ কোৱা হে বৈৰাগী কোন তুমি কিবা হেতু আগমন্তব্য দৰিদ্ৰ ভিক্ষুক মই নাম মোৰ হৰিদাস হৰিদাস গীত গাই ঘূৰি ফুৰো এই বিশ্ব ব্ৰহ্মাণ্ডত দ্বাৰকাৰ প্ৰজা মই আজি ৰুক্মিণী আইদেউকে সেই কথাকে কৰাম শ্ৰৱণ অতিশয় আনন্দৰ কথা গোৱা কৃষ্ণৰ বকিবা পোৱা কৃষ্ণৰ নাম অধিক প্ৰিয় মোৰ কৃষ্ণ নামে কৰা আজি
পুলকিত মন শুনা তেন্তে স্থিৰ কৰি মন শুনা শুনা কিন্তু সখী তেওঁ যদি তোমাক গ্ৰহণ নকৰে
চিন্তা নাই সখী ভকতি অজস্ৰ শিক্ষা জনাই অন্তৰ উদ্ভাসিত কৰি তেওঁৰে চৰণত মই দিনে নিশাই কৰিম পূজা সখী এই হ'ব মোৰ জীৱনৰ ৰথ সখী নিৰ্মল আকাশৰ পৰা অখণ্ড মণ্ডলৰ চন্দ্ৰই তেওঁলৈ চাই চাই নিজৰ ৰথ থমকাই ৰখাইছিল গোপিনীসকলে আনন্দ মত্ত হৈ কৃষ্ণই কীৰ্তন কৰি কৰি নাচি নাচি বাগৰি পৰিছিল যেনেকৈ ময়ো ঠিক তেনেকৈ কৃষ্ণক ধ্যান কৰি কৰি আপোন পাহৰা হৈ যাম সখী কৃষ্ণক ধ্যান কৰি কৰি আপোন পাহৰা হৈ যাম সখী মোৰ মতে তুমি ভাল কাম নকৰিলা কৃষ্ণৰ কোনো বিশ্বাস নাই সখী পৰম নিষ্ঠুৰ সেই নন্দন দুলালক তুমি পতিৰূপে পাবলৈ কামনা নকৰিবা সখী আৰু পালেও জানিবা জগতপতিক ধৰি ৰখাটো বৰ টান কাম তোমালোকে মোক আশীৰ্বাদ কৰা ভক্তৰ অধি সেই ভগৱান এই দিনহীনা সেৱিকালৈ কৃষ্ণই নিজ গুণে আৰ্থিক নিৰ্মালি নিদিবনে সখী কৃষ্ণ বেক হৃদয়ত এয়া সন্ত ঈশ্বৰ সমস্ত ভূত এহেন জানি প্রাণী ককো এরিবা কতকার তেবে সে বিষ্ণু তরতি হইবে সোনকালে লৈ পদ্মা আমাৰ প্ৰণাম কৰিব গ্ৰহণ তথাস্তু সর্বমঙ্গলা মঙ্গলে শিবে সর্বার্থ সাধিকে শরণ শরণ ত্র্যম্বকে গৌরি নারায়ণী নমস্তুতে
ভীষ্মক নন্দিনী দেৱৰীষি মই তোমাৰ অন্তৰৰে সকলো কথাই বুজিব পাৰিছো কিন্তু তুমি যাক অতদিনে অন্তৰত দিছা তেওঁক জানো তুমি ইমান সহজে লগ পাব পাৰিবা দেৱৰীষি তাৰকাৰ কৃষ্ণ মহাকপটীয়া দেৱৰীষি গকুলতে দিনে নিশাই গৰু চৰাই ডাঙৰ দীঘল হোৱা কলীয়া কৃষ্ণই জানো তোমাৰ অন্তৰৰ কথা বুজি পাব মিছা কথা মই হলে সমূলি বিশ্বাস কৰিব পৰা নাই আমাৰ সখীক মই তাকেই কৈছো আমাৰ সখী মিছাতেই উত্তাউল হৈছে আমাৰ সখীৰ কাৰণে কত ৰজা মহাৰজা আহিছে মৰমে দেখা সখী তুমি কি বুজিবা মোৰ অন্তৰৰ কথা নাই কোনেও নুবুজে সখী সেই দেৱৰীষি মই নিজেই ক'ব নোৱাৰো মোৰ কি হৈছে মোৰ অন্তৰত কিহৰ জোৱাৰ উঠা নামা কৰিছে দেৱৰীষি মই আপোনাৰ চৰণত পৰিছো মোক আৰু বাধা নিদিব দেৱৰীষি মই যে কৃষ্ণক কিনে প্ৰাণাত দিওঁ অন্য স্বামী বাচ্ছা নকৰো দেৱৰীষি ৰকাশিব মই যে তেওঁকে জন্মে জন্মান্তৰে স্বামী ৰূপে পাওঁ তথাস্তু মহাৰাজ এইফালে আহিব লাগিছে মই বাৰু মহাৰাজৰ আগত তোমাৰ মনৰ কথা ব্যক্ত কৰিম মহাৰাজৰ আগত শ্ৰীকৃষ্ণৰ লগত তোমাৰ বিবাহৰ বিষয়ে আলোচনা কৰিম আৰু মহাৰাজে যদি সন্মতি প্ৰদান কৰে তেনেহ'লেতো আৰু ভালেই কথা নাই কোৱা পিতা আই লক্ষ্মী ও দেৱৰীষি মহাৰাজ মোৰ প্ৰণাম কৰক প্ৰণাম এই কুণ্ডিলৰ ৰাজ কাৰেঙক আপোনাৰ চৰণ ধৰি পাই পবিত্ৰ হ'ল আজি নাৰায়ণ আই হওক পিতা কি চাই আছে দেৱৰীষিক প্ৰণাম কৰ ভাল পিতা যাই দেৱৰীষিৰ বাবে পাইত্য ঐক্য সজাই থবলৈ আইৰক কবই নারায়ণ মহারাজ দেৱৰীষি মহাভাগ্যবান আপুনি সঁচা দেৱৰীষি ভাগ্যৱান বুলিয়েইতো আপোনাৰ শ্ৰীচৰণ দৰ্শন কৰিবলৈ পাইছো জানেনে মহাৰাজ দেৱৰীষি আপোনাৰ গৃহত স্বয়ং লক্ষ্মী জন্মগ্ৰহণ কৰিছে বৈকুণ্ঠেশ্বৰী লক্ষ্মী দেৱৰীষি আচৰিত নহব মহাৰাজ আই ৰুক্মিণী লক্ষ্মী ৰূপে আৰু নাৰায়ণেও তাৰকাত যদুপতি শ্ৰীকৃষ্ণ ৰূপে জন্মগ্ৰহণ কৰিছে দুয়োৰে মিলনত ময়ে সমগ্ৰ দোষ আৰু ৰাজন ৰুক্মিণীৰ এতিয়া বিবাহৰ উপযুক্ত সময় আপোনাৰ আজ্ঞা পালে মই তাৰকাত গৈ যদুপতি শ্ৰীকৃষ্ণৰ আগত বিবাহৰ প্ৰস্তাৱ দি আহিবগে পাৰিম এই লক্ষ্মী নাৰায়ণৰ মিলন চাবৰ বাবে স্বৰ্গৰ দেৱতাসকলেও অধীৰ আগ্ৰহেৰে অপেক্ষা কৰি আছে ঠিক ক'লে দেৱৰীষি হয় মহাৰাজ মোৰ আই ৰুক্মিণীৰ বিয়া স্বয়ং নাৰায়ণৰ লগত মোক চালনা নকৰিব দেৱৰীষি চালনা নহয় মহাৰাজ এই যে অতি সত্য সত্য হয় মহাৰাজ মোৰ সোণৰ প্ৰতিমা কুন্দিলৰ আনাখৰ লাৰু ৰুক্মিণীৰ বিয়া হ'ব স্বয়ং নাৰায়ণৰ লগত মোৰ বাবে অতি সৌভাগ্যৰ কথা দেৱৰীষি আজি ভাৰতৰে পূব প্ৰান্তৰ পৰা পশ্চিম সীমান্তৰে সাগৰ বক্ষত থকা দ্বাৰকা দুৰ্গলৈ মোৰ এই ৰুক্মিণীক মই বিয়া দিম
একেডাল প্ৰেমৰ তোলেৰে বান্ধ খাব দি জন্ম দি পাৰো সুবৰ্ণ ভাৰত মোক চালনা নেকৰিব দেৱঋষি চালনা নহয় মহাৰাজ লক্ষ্মী নাৰায়ণৰ বিলনে অৱশ্যে হ'ব লাগিব এই ৰূপ মই অলপতে বৈকুণ্ঠতে দৰ্শন কৰি আহিছো আৰু সেই হলে এই বিলন কটকী নাৰদৰ বিনখনি ললিত পঞ্চম সুৰতে বাজি উঠিব মোৰ প্ৰাণ গোপাল এদিন বন্ধু নারায়ণ এ মোর প্রাণ গোপাল দিন বন্ধু প্ৰভুৰ চৰণত ভক্তিৰক্য নিবেদন কৰি দুয়োটা মিলনৰ বাবে শ্ৰীহৰিৰ চৰণত জনাও প্ৰাৰ্থনা মাত্র মই পারিছি জানিব গোকুলকে গোরক্ষা কৃষ্ণর নগর স্নেহরে ভগ্নির রুক্মিণীর বলে বিবাহ আর তুমি বলে এই বাহাতে অনুমতি চলা নাই পিতা এ বৃদ্ধ বয়স কিয় তোমার মগজের ক্ষতির প্রকৃতি কোনে দিলে রে কুমন্তনা তোমার দেৱঋষিয়ে বিবাহৰ প্ৰস্তাৱ আনিছে মই তাক আপত্তিৰ কাৰণ নেদেখি সন্মতিহে প্ৰদান কৰিছো দেৱঋষি নাৰদ দেৱঋষি নাৰদ দেৱঋষি নাৰদ তুমি আহি কুন্দিলৰ ৰাজপ্ৰসাদত বিয়াৰ কটকী হৈ দেখা দিছা আৰু সেইবাবেই আজি বৃদ্ধ ৰজাৰ মতিভ্ৰম ঘটিছে তুমি নিজৰ বিবাহ পাতিবলৈ অসমৰ্থ হৈ আমাৰ বাবে সেই পদক্ষেপ কৰিছা গ্ৰহণ নে কি কোৱা দেৱঋষি দেৱঋষি জানো আমাৰ জানো পিতা জানো অতি ভালদৰে জানো আৰু সেইবাবেই কৈছো আঁতৰে আঁতৰে থাকি আমাৰ পূজনীয় হৈ থাকক কেউকে নহয় মোৰ অনুৰোধ দেৱঋষিয়ে এনে লোভনীয় প্ৰস্তাৱৰ দায়িত্বৰ পৰা অৱসৰ কৰক গ্ৰহণ তাৰমানে যুৱৰাজ ৰূপমই নিবিচাৰে সম্বন্ধ কৰিব দ্বাৰকাপতি শ্ৰীকৃষ্ণৰ লগত বুদ্ধিমান নিশ্চয় দেৱঋষি গোকুলৰ কাৰাগাৰ জন্মজাত জলখণ্ড শিশু বল ৰজাৰ ভয়তে পলাই যিজন আছে তাৰকা দুগতি সেই পাখণ্ড কলীয়া কৃষ্ণৰ হাততে মই মোৰ প্ৰাণৰ ভক্তিক কদাপিতো নকল সমৰ্পণ ৰূপা জ্ঞান্ত ৰূপা শান্ত আৰু মই
মহন্ত আৰু মই নাও পিতা নাও কান্তময় নোৱাৰা কৰিব তুমি কণ্ঠৰ তোমাৰ কলা পিতা দেৱৰীকীৰ কথা শুনি বৃদ্ধ বয়সত তোমাৰ মগজৰ ক্ষতিৰ বিকৃতি আৰু সেইবাবেই তুমি যোগ্য বুলি ভাবিছা কৃষ্ণ কলা পিতা মাতার পর আছে যত পাপ শ্রীকৃষ্ণই হাহি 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 করিব পাৰিছে সেই পাখণ্ড কৃষ্ণৰ হাতত মই মোৰ প্ৰাণৰ ভগ্নীক কদাপিতো নকল খবৰ পালে নাজানে ৰূপ কৃষ্ণ নিন্দা মহাপাপ বুলি মহাপাপ কৃষ্ণ নিন্দা মহাপাপ কৃষ্ণ নিন্দা মহাপাপ কৃষ্ণ নিন্দা মহাপাপ এনে মহাপাপকে রুক্মপীরে কতবার করবালিঙ্গন পিতর ফল রচনাদি হয় যদি পক্ষে হয় যদি অন্তরার সমগ্র বিশ্ব তথাপি তুই রুক্মপীর নিজের প্রতিজ্ঞাতে অসল অতল অভাৱতে অলপ কথাতেই অংগীকাৰ কৰিব নাপায় বাছা বহুবাৰ ভাবি চিন্তি চাইহে প্ৰত্যেক কথাৰ সিদ্ধান্ত ল'ব লাগে এটিবার দুটিবার হর্ষবার ভাবি চাইছো পিতা তোমার দরে পূর্ব গোচরে কেউ বিকৃতি ঘটা নাই খোলা পিতা রুক্মিণীর ভাবে চিন্তার নাই প্রয়োজন মোর বন্ধু সেদিরাজ ইকুপাদার সমান পিতা মোর বন্ধু সেদিরাজ ইকুপাদার সমান রূপবান গুণবান ব্যক্তি ভারতবর্ষত কোনোৱেই নাই গতিকে পিতা তেওঁকে নিমন্ত্ৰণ কৰি সমৰ্পণ কৰা রুক্মিণীক আমাৰ কি কৰি ৰূপ সেই ক্ষেত্রীরাতে শিশুমা পিতা মোর বন্ধু সেদিরাজ ইকুপা মোৰ হৈছে ৰাজন চকুৰ আগত আজি ভূমণ্ডল কঁপিব লাগিছে দেৱৰীষী ৰাজন মই যাদি উপায়হীন মোক এটা উপায় দিয়ক দেৱৰীষী মোক এটা উপায় দিয়ক দেৱৰীষী মোক এটা উপায় দিয়ক দেৱৰীষী উপায় দিবলৈ যোগ্যজন মই নহওঁ ৰাজন তথাপিও সুধিছে যেতিয়া কওঁ শুনক রুক্মিণীর স্বয়ম্বরের করকার্য এই স্বয়ম্বর সভাতে রুক্মিণীয়ে যোগ্য বর নির্বাচন করে বনমাল্য অর্পণ করক আর পরে কুয়ারে যদি সেদিরাজ শিশুপাল যোগ্যজন বিবেচিত হয় তেনেহলে ভালে কথা কি কখন উত্তম উত্তম প্রস্তাব করেছে দেবরী বেশ বেশ রুক্মিণী স্বয়ম্বর পিতা রুক্মিণী স্বয়ম্বর হোক নিমন্ত্রণ করা যত আসে রাজা মহারাজা এই ভারতবর্ষ গুয়াগৈ কৃষ্ণক তোমার রুক্মিণীর বাবা আশা করি
কোনো লাভ নাই। রুক্মিণীর স্বামী হব সেদিন আজ শিশুপাল। আৰু কবা দেৱৰীষি, এই বুঢ়াৰাজা ভীষ্মকৰ আজি মতি ভ্ৰম হৈছে। কৃষ্ণ নাম হরি নাম এ ভব তরণী তরণী পার tutto chiamaro পিতা রুক্মিণীর স্বয়ম্বর ভাবে তুমি কোনো চিন্তা নকৰিবা। সমস্ত দায়িত্ব লব এই রুক্মবীরে। তুমি কন্তেক বিশ্বাস কৰা, কোনো চিন্তা নকৰিবা পিতা। মই এতিয়া আহিলো পিতা। আৰু শুনা পিতা, ভালদৰে মনত থাকে চিন্তা। রুক্মিণীর স্বামী হব মোৰ বন্ধু সেদিন মনত ৰাখিব পিতা। মনত ৰাখি মই মোৰ আই রুক্মিণীর স্বামী হব সেদিন মোৰ পুত্ৰই মোক কৈছে মই নিশ্চিন্ত মনেৰে থাকিব লাগে। মই নিশ্চিন্ত মনেৰে থাকিব লাগে। জগৎপতি নারায়ণক মই জয় ৰূপে পাবলৈ আশা কৰিছো। মোৰ আশা হয়তো এদিন পূৰণ হব, কিন্তু তই যে কুলাঙ্গার পুত্র বিষ্ণুর কোঠা নলত পৰি দেই পুৰি চাই হৈ যাবি। মই তোৰ পিতা হৈ নিশ্চিন্ত মনেৰে চাই থাকিম। প্রভু মোরে অবুধ সন্তানক তুমি সুমতি দিয়া প্রভু।